2024 চনত ভাৰতীয় জনতা পাৰ্টিক প্ৰতিৰোধ কৰিবৰ কাৰণে অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টিক বাধা দিবৰ কাৰণে ৰাষ্ট্ৰীয় পৰ্যায়ত গঠন কৰা হৈছিল ইণ্ডিয়া এলায়েন্স কিন্তু এই ইণ্ডিয়া এলায়েন্সৰ পৰা ভংগ হয় অৰ্থাৎ নিজকে পৃথক কৰি জেডিইউ অৰ্থাৎ জনতা দল ইউনাইটেডৰ মুৰব্বী নীতিশ কুমাৰে ইণ্ডিয়াক ত্যাগ কৰি তেওঁ এনডিএত চামিল হৈ ইতিমধ্যে নৱমবাৰৰ কাৰণে বিহাৰৰ ৰাজনীতিত তেওঁ মুখ্যমন্ত্ৰী হিচাপে শপত লৈছে কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল ইণ্ডিয়া এলায়েন্স ত্যাগ কৰাৰ পিছত ৰাহুল গান্ধীয়ে নীতিশ কুমাৰক লৈ কোনো মন্তব্য কৰা নাছিল কিন্তু এইবাৰ ইণ্ডিয়া ত্যাগ কৰাৰ পাছত প্ৰথমবাৰৰ কাৰণে ৰাহুল গান্ধীয়ে নীতিশ কুমাৰক আক্ৰমণৰ লক্ষ্য কৰি ল'লে আৰু প্ৰসংগক্ৰমে ৰাহুল গান্ধীয়ে নীতিশ কুমাৰক ক'লে যে সুদাই নেৰু নীতিশ কুমাৰক জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ইণ্ডিয়া ত্যাগ কৰাৰ পাছত প্ৰথমবাৰ নীতিশ কুমাৰক লৈ মুখ খুলিলে ৰাহুল গান্ধীয়ে মুখ খুলিয়ে ৰাহুল গান্ধীয়ে ক'লে সুদাই নেৰু নীতিশ কুমাৰক জাতিগত গণনাৰ কাৰণে মই নীতিশ কুমাৰক অনুৰোধ কৰিছিলোঁ কিন্তু নীতিশ কুমাৰে বিজেপিৰ হেঁচাত ইণ্ডিয়া ত্যাগ কৰি এনডিএত চামিল হৈছে জাতিগত গণনা নকৰাৰ কাৰণে মই কেতিয়াও নীতিশ কুমাৰক সুদাই নেৰোঁ তেওঁলোকে বিজেপিলৈ ভয় কৰে আমি নকৰোঁ আমি দেশৰ এক্সৰে কৰি সমস্যাবোৰ পোহৰলৈ আনিম ন্যায় যাত্ৰাৰ লক্ষ্যত আমি উপনীত হ'মেই এই যাত্ৰাত নীতিশ কুমাৰক আমাৰ প্ৰয়োজন নাই ইতিমধ্যে জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে 2024 চনত লোকসভা যি নিৰ্বাচন আছিলে এই নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে ৰাষ্ট্ৰীয় পৰ্যায়ত বহুকেইটা ৰাজনৈতিক দলে তেওঁলোকে একত্ৰিতভাৱে তেওঁলোকে সুসংগবদ্ধভাৱে একত্ৰিত হৈ তেওঁলোকে নতুনকৈ তেওঁলোকৰ মাজত মিত্ৰতা গঠন কৰিছিল আৰু মিত্ৰতাৰ নাম ৰাখিছিল চমুকৈ ইণ্ডিয়া কিন্তু এই ইণ্ডিয়াৰ পৰা আচলতে এই সমগ্ৰ যি ইণ্ডিয়া গঠনৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গৈছিল বিহাৰৰ বৰ্তমানৰ বিজেপিৰ যিগৰাকী জে ডি ইউৰ জনতা দল ইউনাইটেডৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ এই নীতিশ কুমাৰে তেওঁ লালু প্ৰসাদ যাদৱৰ সৈতে যিটো দল আছিল সেই দলৰ লগত তেওঁ একগোট হৈ থাকোঁতে এন ডি এৰ সৈতে চামিল হৈ থাকোঁতে ইণ্ডিয়াৰ সৈতে চামিল হৈ থাকোঁতে তেওঁ মুখ্যমন্ত্ৰী হৈ ইণ্ডিয়া গঠন কৰিছিল কিন্তু হঠাৎ এগৰাকী নীতিশ কুমাৰে ইউ টাৰ্ণ মাৰি তেওঁ পুনৰ এন ডি এৰ সৈতে চামিল হৈ অৰ্থাৎ বিজেপিৰ সৈতে চামিল হৈ তেওঁ ইণ্ডিয়া ত্যাগ কৰি এন ডি এৰ ঘৰত প্ৰৱেশ কৰিলে আৰু এন ডি এৰ ঘৰত প্ৰৱেশ কৰাৰ পাছত আচলতে ইণ্ডিয়া গঠনৰ মূল কাণধাৰী আছিল নীতিশ কুমাৰৰ নীতিশ কুমাৰৰ নিৰ্দেশতে বা নীতিশ কুমাৰৰ তৎপৰতাতে গঠন হৈছিল ইণ্ডিয়া এলায়েন্স কিন্তু নীতিশ কুমাৰে এই ইণ্ডিয়া এলায়েন্সক ত্যাগ কৰি এন ডি এত প্ৰৱেশ কৰি তেওঁ বিজেপিৰ সৈতে চামিল হৈ নৱমবাৰৰ কাৰণে বিহাৰৰ মুখ্যমন্ত্ৰী হ'ল তাৰপিছত ৰাহুল গান্ধীয়ে নীতিশ কুমাৰক লৈ কোনো প্ৰতিক্ৰিয়া কোনো মন্তব্য দিয়া নাছিল কিন্তু প্ৰথমবাৰৰ বাবে নীতিশ কুমাৰৰ বিপক্ষে বা নীতিশ কুমাৰক লৈ ৰাহুল গান্ধীয়ে মুখ খুলিলে ৰাহুল গান্ধীয়ে মুখ খুলিলে আৰু প্ৰসংগক্ৰমে ৰাহুল গান্ধীয়ে নীতিশ কুমাৰক ক'লে যে নীতিশ কুমাৰক মই সুদাই নেৰোঁ আৰু কি কাৰণে কেলে ক'লে সেয়াও জনাই আছোঁ আমি দেখুৱাব বিচাৰিছোঁ এটা বিশেষ টুইট ৰাহুল গান্ধীয়ে কালি আবেলিৰ ভাগত এটা বিশেষ টুইট কৰিছিল আৰু এই টুইটটোত তেওঁ নীতিশ কুমাৰক উল্লেখে এই টুইটটোত তেওঁ লিখিছিল যে জাতিগত গণনাৰ কাৰণে মই নীতিশ কুমাৰক অনুৰোধ কৰিছিলোঁ কিন্তু বিহাৰত জাতিগত যি কাম আছিল সেই কাম নীতিশ কুমাৰে কেতিয়াও নকৰিলে যাৰ বাবে মই নীতিশ কুমাৰক কেতিয়াও সুদাই নেৰোঁ নীতিশ কুমাৰৰ দৰে মানুহে এন ডি এ অৰ্থাৎ বিজেপিক ভয় কৰে কিন্তু আমি নকৰোঁ তেওঁ লগতে কয় যে আমাৰ যিটো এই ন্যায় যাত্ৰা এই ন্যায় যাত্ৰাত নীতিশ কুমাৰৰ দৰে মানুহক প্ৰয়োজন নাই বুলি এবাৰ ৰাহুল গান্ধীয়ে প্ৰথমবাৰ ইণ্ডিয়া এলায়েন্স ভংগ হোৱাৰ পাছত বা ইণ্ডিয়া এলায়েন্স ত্যাগ কৰাৰ পাছত নীতিশ কুমাৰক লৈ এবাৰ ডাঙৰ মন্তব্য কৰিলে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে ইতিমধ্যে ভাৰতজোৰো ন্যায় যাত্ৰাৰ কাৰণে অসমৰ পৰা অৰ্থাৎ উত্তৰ পূবৰ পৰা ভাৰতজোৰো ন্যায় যাত্ৰা শেষ হোৱাৰ পাছতে ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা অব্যাহত ৰাখিছে বিহাৰত বিহাৰৰ বিভিন্ন প্ৰান্তত ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ যিসকল লোক আছে বা এন ডি এত চামিল হৈ থকা যিসকল লোক আছে বা যিকেইখিনি দল আছে তেওঁলোকৰ সহায়ত ৰাহুল গান্ধীয়ে ইতিমধ্যে বিহাৰৰ বিভিন্ন প্ৰান্তত ন্যায়জোৰ যাত্ৰা অব্যাহত ৰাখিছে যথেষ্ট সংখ্যক লোকে বিহাৰৰ যথেষ্ট সংখ্যক লোকে ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰাক তেওঁলোকে সহযোগ কৰিছে তেওঁলোকে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ বাবে সমৰ্থন আগবঢ়াই ওলাই আহিছে কিন্তু প্ৰায় দুদিন হৈ যোৱা দুদিন ৰাহুল গান্ধীয়ে বিহাৰত প্ৰায় দুদিনৰ পূৰ্বে আৰম্ভ কৰা ন্যায়জোৰ যাত্ৰাত কোনো এটা দিনত তেওঁ নীতিশ কুমাৰক লক্ষ্য কৰি কোনো আক্ৰমণ কৰা নাছিল বা কোনো মন্তব্য দিয়া নাছিল বিহাৰত বা ইণ্ডিয়া ভংগ বা ইণ্ডিয়া ত্যাগ কৰাৰ পাছতো নীতিশ কুমাৰৰ ক্ষেত্ৰত কোনো মন্তব্য দিয়া নাছিল ৰাহুল গান্ধীয়ে কিন্তু এইবাৰ প্ৰথমবাৰৰ কাৰণে ৰাহুল গান্ধীয়ে নীতিশ কুমাৰক তেওঁ মন্তব্য প্ৰদান কৰিছে যে নীতিশ কুমাৰক সুদাই নেৰোঁ তেওঁ কৈছে যে নীতিশ কুমাৰৰ দৰে মানুহে এন ডি এ অৰ্থাৎ বিজেপিক ভয় কৰে কিন্তু আমি নকৰোঁ
আৰু নীতিশ কুমাৰৰ দৰে মানুহক আমাৰ প্ৰয়োজন নাই আমাৰ যি যাত্ৰা এই যাত্ৰা অব্যাহত থাকিব ন্যায় যাত্ৰা অব্যাহত থাকিব আৰু এই ন্যায় যাত্ৰাত নীতিশ কুমাৰৰ দৰে মানুহক প্ৰয়োজন নাই বুলি ৰাহুল গান্ধীয়ে প্ৰথমবাৰৰ বাবে নীতিশ কুমাৰৰ বিপক্ষে গৈ তেওঁবাৰ মত পোষণ কৰিছে কিয়নো এইগৰাকী নীতিশ কুমাৰৰ তৎপৰতাতে NDA গঠন হৈছিল NDAৰ এটা আৰু NDAৰ যি বিরোধী মিত্র গঠন হয়েছিল কেন্দ্রত এই বিরোধী মিত্রর সর্বসম্মতিক্রমে প্রধানমন্ত্রী হিসাবে যেগুলি প্রক্ষেপিত প্রার্থী আছিল সেগুলি প্রার্থী আছিল নীতিশ কুমার নীতিশ কুমারকো আগন্তুক NDAৰ ফালের পর যদি NDAয়ে যদি সরকার গঠন করে NDAৰ সহযোগত যদি বিজেপিক উফরাই সমগ্র দেশের যুম রাজ্য আছে রাজ্য যদি লোকসভা নির্বাচনত পুনের যদি NDAৰ সহযোগী দলসমূহে পুনের শাসনলে আহে তাতে নীতিশ কুমার আছিল প্রক্ষেপিত প্রধানমন্ত্রীর দাবিদারের প্রার্থী কিয়নো এগারী নীতিশ কুমারের নেতৃত্বতে তৎপরতাতে গঠন করা হয়েছিল NDA বহু কেগী ব্যক্তি আছিল রাজনৈতিক নেতা আছিল তার ভিতর নীতিশ কুমার অন্যতম আছিল কিন্তু এগারী নীতিশ কুমারে আগফালে ইন্ডিয়া গঠন করে পিছ দুয়ারে ইন্ডিয়া ত্যাগ করে পুনের ইউটার্ন মারি পুনের NDAত সামিল হয়ে বিজেপিত সামিল হয়ে নবম্বরের কারণে বিহারের মুখ্যমন্ত্রী পদ গ্রহণ করলে কিন্তু এই সম্পর্কত রাহুল গান্ধীর ফালের কোনো মন্তব্য দিয়ার দূরত আছিল বহু ক্ষেত্রে নীতিশ কুমারের নাম নোলাক রাহুল গান্ধীয়ে বিভিন্ন সভা সমিতিত ভাষণ দি আছিল কিন্তু নীতিশ কুমারের নাম প্রথমবার টুইটারত এক বিশেষ টুইট করলে কালির দিনট আর কলে যে নীতিশ কুমারক সুদাই নেরো জাতিগত গণনা করবর কারণে নীতিশ কুমারক মানে অনুরোধ করেছিল কিন্তু নীতিশ কুমারে বিহারত জাতিগত গণনা নকরিলে তার কারণে মানে নীতিশ কুমারক সুদাই নেরো কৈছে যে আমার যে ন্যায় যাত্রা আছে এই ন্যায় যাত্রাত নীতিশ কুমারের দরে মানুষক প্রয়োজন নাই বলে রাহুল গান্ধীয়ে কালির আবেলির ভাগত এক বিশেষ টুইট করেছে নীতিশ কুমারক লৈ।